নমস্কাৰ, মই সাহিদ হাজৰিকাই আপোনালোকক ষ্টাডি ইনচাটলৈ স্বাগতম জনাইছোঁ। আজি আমি ভাৰতৰ সূৰ্যমুখী যাত্ৰা অৰ্থাৎ আদিত্য L1ৰ বিষয়ে পঢ়িম। কিছুদিনৰ আগতে আপোনালোকে জানে যে ইছৰোৱে কি কৰিছিলে, যে চন্দ্ৰলৈ কি পঠিয়াইছিলে, চন্দ্ৰযান পঠিয়াইছিলে এই কিছুদিনৰ আগতে, ঠিক আছে। আৰু বৰ্তমান ইছৰোৱে কি কৰিছে, ভাৰতক গৌৰৱান্বিত কৰিব পৰা আৰু এনেকুৱা এটা কাম কৰিছে, যোনটো কামৰ জৰিয়তে ইছৰোৱে এবাৰ এটা নিজৰ মিছন পঠিয়াইছে এই সূৰ্যলৈ। ত' গতিকে ইয়াত কি আৰম্ভ কৰিছোঁ, যে এই জাৰ্ণি ফ্ৰম চাইকেল যে চান তাক টু চান তাক, এতিয়া জাৰ্ণি ক'লৈ হ'ব? প্ৰথম বছৰত জাৰ্ণি আছিলে এই চন্দ্ৰলৈ, এতিয়া জাৰ্ণি হৈছে সূৰ্যলৈ, আৰু এয়াই হৈছে আমাৰ কি ইছৰোৰ বিকাশ, ঠিক আছে। আজি আমি এই ভিডিঅ'ৰ জৰিয়তে আদিত্য L1ৰ বিষয়ে বিতংকে যিমানখিনি এক্সামৰ বাবে প্ৰয়োজনীয় হয় সেই হিচাপত আমি আজি পঢ়িম। ত' এইটো হৈছে মূল, এই মুনটোৰ চাৰিওফালে কি হ'ব, যে এই মুনটোৱে পৃথিৱীৰ চাৰিওফালে কি হ'ব, পৰিভ্ৰমণ কৰিব, ইয়াৰ চাৰিওফালে ঘূৰিব, ঠিক আছে। আৰু আৰ্থৰ পৰা কিছুদিনৰ আগতে কি কৈছে, চন্দ্ৰয়ান কোনে পঠিয়াইছিলে, এই মুন চাৰ্ফেচলৈ পঠিওৱা হৈছে। আপোনালোকে ইয়াত দেখিয়ে গম পাইছে যে আৰ্থৰ পৰা মুনলৈ ডিষ্টেঞ্চটো ইমান বেছি নহয় যিমান আৰ্থৰ পৰা সূৰ্যলৈ দূৰত্ব আছে। গতিকে আৰ্থৰ পৰা সূৰ্যলৈ মিছন পঠোৱাটো কি হ'ব, যে যথেষ্ট চেলেঞ্জেবল হ'ব, ডেফিনেটলি বহুত বেছি চেলেঞ্জেবল হ'ব, ঠিক আছে। এতিয়া মই এটা কথা কৈ লওঁ, যে আৰ্থ আৰু সূৰ্যৰ মাজত ডিফাৰেঞ্চটো কি, যে আৰ্থটো হৈছে এটা প্লেনেট, এটা গ্ৰহ হয়, আৰু সূৰ্যটো কি বুলি কোৱা হয়, যে এটা ষ্টাৰ বুলি কোৱা হয়, ঠিক আছেনে। আৰু সূৰ্যটোক ষ্টাৰ হৈছে এনেকুৱা এটা ষ্টাৰ যোনটোৰ কি আছে, নিজৰ লাইট আছে আৰু যোনটোৰ নিজৰ পাৱাৰ আছে, বা কি আছে, যোনটোৰ নিজৰ হিট আছে, ঠিক আছে। কিন্তু এই আৰ্থৰ কি আছে, নিজা পোহৰ বা নিজা হিট নাই, সিহঁতৰ মাজত বেছিক ডিফাৰেঞ্চ এটা সেইটোৱে। এই 15,00,000 কিলোমিটাৰ পাবলৈ এই আদিত্য L1ক 125 দিন লাগিব, আৰু আদিত্য L1 গৈ ক'ত ৰ'বগৈ, L1 নামৰ এই পইণ্টটোত ৰ'বগৈ। কোনটো পইণ্টত, চব যে এইখন আমাৰ পৃথিৱী, এই পৃথিৱীৰ পৰা আদিত্য L1 আহিব, আৰু আদিত্য L1 আহি এই আদিত্য L1 আহি এই L1 পইণ্টত কি হ'ব, যে ৰ'বহি। এই L1 পইণ্টত কিয় ৰ'বহি, এইকাৰণে ৰ'বহি, ইয়াক কি বুলি কোৱা হয়, যে লাংগাৰেজ পইণ্ট বুলি কোৱা হয়। এতিয়া লাংগাৰেজ পইণ্ট মানে কি, ধৰক দুটা যেনিবা বডি আছে, এ আৰু বি, এই দুটা যদি বডি নিৰ্দিষ্ট যদি মাছ থাকে, ধৰক M1 আৰু M2 দুটা বডিৰ নিৰ্দিষ্ট মাছ, ঠিক আছে, যিকোনো মাছ থকা দুটা বডিৰ কি থাকে, নিৰ্দিষ্ট গ্ৰেভিটেশ্যনেল ফ'ৰ্চ থাকে। ধৰক এই বডিটোৰ M1ৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইমান দূৰলৈকে আছে, আৰু M2ৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ধৰক ইমান দূৰলৈকে আছে, আৰু এইডোখৰ জেগাত কি হয়, যে M1ৰ M2ৰ যি গ্ৰেভিটেশ্যনেল ফ'ৰ্চ, সেই গ্ৰেভিটেশ্যনেল ফ'ৰ্চ কি হয়, এটা আনটোৰ লগত কেনচেল হৈ যায়, ঠিক আছে। মানে মই ক'ব পাৰোঁ এই জেগাডোখৰ কেনেকুৱা জিৰ' জেগা, এই জেগাডোখৰ হৈছে জি জিৰ' জেগা, মানে য'ত গ্ৰেভিটেশ্যনেল ফ'ৰ্চ নাই, আৰু এনেকুৱা পইণ্টক কি বুলি কোৱা হয়, লাংগাৰেজ পইণ্ট বুলি কোৱা হয়। আই হোপ আপোনালোকৰ এই কথাটো ক্লিয়াৰ হৈছে। গতিকে আমি ইয়াত কি লৈছোঁ, আমি ইয়াত লৈছোঁ এবাৰ আৰ্থ লৈছোঁ, আৰু আমি ইয়াত লৈছোঁ সূৰ্য লৈছোঁ বা চান লৈছোঁ। এতিয়া আৰ্থৰ পৰা অহা গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আৰু সূৰ্যৰ পৰা অহা গ্ৰেভিটেশ্যনেল ফ'ৰ্চ যোনডোখৰ জেগাত কেনচেল আউট হ'ব, তাতেই আমাৰ কি পঠোৱা হ'ব, আদিত্য L1 মিছন ৰখা হ'ব, আৰু L1ে সেই বস্তুটোৱে ইণ্ডিকেট কৰিছে। এনেকুৱা কেইটা লাংগুৱেজ আছে, এনেকুৱা কেইটা আছে, যে 5টা লাংগুৱেজ আছে, এটা হৈছে L1, এইটো হৈছে L2, এইটো হৈছে L3, এইটো হৈছে L4, আৰু এইটো হৈছে L5। বিভিন্ন এক্সপেৰিমেণ্ট কৰি মেলি এই L1, L2 এই পইণ্টকেইটাক বঢ়োৱা হৈছে, ঠিক আছে। এতিয়া চাওক এই পইণ্টকেইটা কি হওক বিখ্যাত, আপোনাৰ গোটেইকেইটা পইণ্টৰ বিষয়ে পঢ়িবলৈ কোনো প্ৰয়োজন নাই, খালি এটা কথা মনত ৰাখিব, যি L2 এই পইণ্টটো আছে, এই L2 লেংগুৱেজ পইণ্ট আছে, ইয়াত কি হয়, যে এটা বস্তু ৰখা হৈছে যাৰ নামটো হৈছে জেমছ ৱেব টেলিস্কোপ। এই জেমছ ৱেব টেলিস্কোপৰ কাম কি, আপুনি সৌৰজগতৰ খুব সৌন্দৰ্যমূলক ফটোবোৰ কেতিয়াবা দেখেনে, তৰা জিলিকি থকা এই ধৰণৰ ফটোবিলাক কোনে পঠিয়ায়, এই জেমছ ৱেব টেলিস্কোপে আমাৰ মাজলৈ পঠিয়ায়, আৰু ই ক'ত আছে, ই L2 পইণ্টত আছে, ঠিক আছে। মই ভাবিছোঁ যে আপোনালোকৰ এইখিনিলৈকে ক্লিয়াৰ হৈছে। এতিয়া মনত এটা প্ৰশ্ন আহিব, যে L2 পইণ্টেই কিয়, কাৰণ L2 পইণ্টত কি আহিব, যে যিহেতু এইফালেও গ্ৰেভিটেশ্যনেল ফ'ৰ্চ নাই, এইফালৰ পৰাও গ্ৰেভিটেশ্যনেল ফ'ৰ্চ নাই, তাত যদি কোনোবা এটা অবজেক্ট ধৰি ৰাখে, বা L1 পইণ্টে কি হ'ব, মানে লাংগুৱেজ পইণ্ট কিয় বেলেগত কিয় নাৰাখিলে, কাৰণ লাংগুৱেজ পইণ্টৰ এইটোৱে ফাইদা, কাৰণ ইয়াত যিহেতু জি জিৰ' গতিকে কোনোবা এটা বস্তু যদি ইয়াত ৰাখি দিয়ে, তেতিয়াহ'লে কি হ'ব, যে সি অতি সহজে বস্তুটো কি হ'ব, যে তাত বেলেঞ্চ হৈ থাকিব, ঠিক আছে, ইয়াত বেলেঞ্চ হৈ থাকিব, এইফালেও নাযাব, ই মাজতে কি হ'ব, বেলেঞ্চ হৈ থাকিব, আৰু বেলেঞ্চে ৰৈ থাকিবৰ বাবে ইয়াত কি হ'ব, এটা কনচেপ্ট আহিব যাক কোৱা হ'ব যে ফিউল এফিচিয়েঞ্চি, ঠিক আছে। ফিউল এফিচিয়েঞ্চি কি হ'ব, এই ক্ষেত্ৰত ইছৰোৱে এইটো এটা বহুত ভাল কাম, বহুত ডাঙৰ কাম এটা কৰিবলৈ সফল হ'ল বুলি বা সক্ষম হ'ল বুলি ক'ব পাৰি, ঠিক আছে। তাৰপিছত চাওক
যে ইয়াৰ অবজেক্টিভবিলাক কি কি। আদিত্য এল ওৱান মিছন ইমান দূৰলৈ 15 লাখ কিলোমিটাৰ দূৰলৈ কিয় পঠোৱা হ'ল, কিয় পঠোৱা হ'ল, কাৰণ কি হৈছে যে ছ'লাৰ যি কৰোণা আছে, আমি পঢ়িম ছ'লাৰ কৰোণা কি, যে ছ'লাৰ কৰোণা এই কৰোণা আৰু সেই কৰোণাৰ মাজত হৈ যোৱা বেমাৰৰ মাজত কোনো সম্পৰ্ক নাই। এই যি ছ'লাৰ কৰোণা আছে, সূৰ্যৰ এটা ভাগ সেইটো হৈছে ফটোস্পিয়াৰ, সূৰ্যৰ অন্যতম এটা ভাগ সেইটো হৈছে ক্ৰমোস্পিয়াৰ, আৰু সূৰ্যৰ পৰা ওলাই অহা কিছুমান বতাহ যাক কি বুলি কোৱা হয় ছ'লাৰ ৱাইন, এই গোটেইখিনিৰ বিষয়ে অধ্যয়ন কৰিব কোনে, আমাৰ এই আদিত্য এল ওৱানে। অকল যে ক্ৰমোস্পিয়াৰ ফটোস্পিয়াৰ এইখিনিৰ বিষয়ে অধ্যয়ন কৰিব আদিত্য এল ওৱানে তেনেকুৱা নহয়, আদিত্য এল ওৱানে ইয়াৰ লগতে কি কৰিব, সূৰ্যৰ পৰা বিভিন্ন কিছুমান ৰেডিয়েশ্যন ওলাই আহে, যোনবিলাকক ধৰক যেনেকৈ আমি কওঁ অতি বেঙুনীয়া ৰশ্মি, এইবিলাকৰ পৰা ওলাই আহে যে সূৰ্যৰ পৰা আহে, আৰু এইবিলাক ৰেডিয়েশ্যনৰ ওপৰত কি কৰিব যে ৰিচাৰ্চ কৰিব, ষ্টাডি কৰিব, তাৰ পৰা অহা তাপৰ ওপৰত বা কিছুমান কি হয় সূৰ্যৰ পৰা কিছুমান পাৰ্টিকল ওলাই আহে, সেই পাৰ্টিকলবোৰৰ বিষয়েও কি কৰিব যে এই আদিত্য এল ওৱানে ষ্টাডি কৰিব। অকল যে এইকেইটাই তেনেকুৱা নহয়, আৰু এটা আছে সেইটো হৈছে সূৰ্যৰ কি হৈছে মেগনেটিক ফিল্ড। আমাৰ আৰ্থৰ যেনেকৈ মেগনেটিক ফিল্ড থাকে, আই হোপ আপোনালোকে বেচিক জিঅ'গ্ৰাফি ক্লাছত পঢ়িছে যে আৰ্থৰ মেগনেটিক ফিল্ড কেনেকৈ ওলায়, ঠিক তেনেকৈ কি হৈছে যে এই সূৰ্যৰো এখন মেগনেটিক ফিল্ড বনে, আৰু এই সূৰ্যৰ মেগনেটিক ফিল্ডখনৰ বিষয়ে কি হৈছে যে ষ্টাডি কৰিবলৈ এই আদিত্য এল ওৱান মিছনটো পঠিওৱা হৈছে। এতিয়া এই আদিত্য এল ওৱানত কেইটা যে 7টা পেলোড পঠোৱা হৈছে, এই 7টা পেলোডৰ নাম কি হৈছে ক্ৰমেন নয়, এটা হৈছে ভি এল চি, এটা হৈছে চুইট, এটা হৈছে কলেক্ট, এটা হৈছে হেল ওৱান অ' এছ, আৰু এটা হৈছে এছপেক্স, এটা হৈছে পাপা, আৰু এটা হৈছে মেগ। এই গোটেইকেইটা পেলোড পঠোৱা হৈছে। এতিয়া আপুনি যদি সোধে যে যোনটো মেগ নামৰ পেলোড আছে, সেই মেগ নামৰ পেলোডটোৰ কাম কি হ'ব, ই সূৰ্যৰ চাৰিওফালে থকা যি মেগনেটিক ফিল্ড আছে সেই তাৰ বাবে কি হৈছে যে ই অধ্যয়ন কৰিব। যোনটো পাপা আছে, পাপাই কি কৰিব, সূৰ্যৰ পৰা কিছুমান ধৰক কিছুমান সূৰ্যৰ পৰা এইটো সূৰ্যনৰ ইয়াৰ পৰা কিছুমান কি হৈছে যে বতাহ ওলাই থাকে যাক ছ'লাৰ ফ্লেয়াৰ বুলি কয় বা ছ'লাৰ ৱাইন বুলি কয়, সেই সূৰ্যৰ পৰা ওলাই অহা এই বতাহবিলাক কি হৈছে যে অধ্যয়ন কৰিব কোনে, এই পাপা নামৰ পেলোডটোৰ জৰিয়তে। তাৰপৰা আহিলে এছপেক্স, পাপা আৰু এছপেক্সৰ প্ৰায় কাম চিমিলাৰ হয়, এছপেক্সটো কি কৰিব ছ'লাৰ ৱাইনৰ ওপৰতে কি কৰিব অধ্যয়ন কৰিব। তাৰপাছত আহিলে হেল ওৱান অ' এছ, ই কি কৰিব সূৰ্যৰ পৰা ওলাই অহা যি এক্স ৰে ৰশ্মি আছে বা ছল বা ছলেক্স আছে, ছলেক্সে কি কৰিব সূৰ্যৰ পৰা ওলাই অহা এক্স ৰে ৰশ্মি আছে সেইকেইটাৰ ওপৰত অধ্যয়ন কৰিব। তাৰপাছত এটা আছে চুইট, চুইটে কি কৰিব যে ফটোস্পিয়াৰ আৰু ক্ৰমোস্পিয়াৰ আছে সেই দুটাৰ ফটো ল'ব, আৰু ফটো লৈ মেলি আৰু পৰৱৰ্তী পৰ্যায়ত আৰু বেছি অধ্যয়ন কৰিব পৰাকৈ ইছৰোৰ হাতত জমা কৰিব। তাৰপাছত আছে ভি এল জিয়ে কি কৰিব কৰোণাৰ ফটো ল'ব, আৰু ঠিক সেইদৰে কৰোণাৰ ওপৰতো ৰিচাৰ্জ কৰিব পৰাকৈ ইছৰোৰ বাবে সহায়ক হ'ব এই ভি এল চিৰ জৰিয়তে। গতিকে এই 7টা পেলোড কি হৈছে পঠোৱা হৈছে। ইয়াত এখন ফটো দেখুওৱা হৈছে চব, তাত এইটো দেখিছেনে কলেক্স ৰখা হৈছে, ইয়াত কলেক্স, ইয়াত মেগনেটোমিটাৰ ৰখা হৈছে। মেগনেটোমিটাৰে কি কৰিব যে মই কৈছোঁ ইয়াত কি থাকিব, মেগ থাকিব, এই মেগে আৰ্থৰ কি হৈছে যি মেগনেটিক ফিল্ড আছে তাৰ পৰা ইণ্টেনশ্যন ল'ব, আৰু সেই ইণ্টেনশ্যনটো ক'ত শ্ব' কৰিব, এই মেগনেটোমিটাৰত শ্ব' কৰিব। তাৰপাছত আছে এইটো হেল ওৱান অ' এছ আছে, ই কি কৰিব আৰ্থৰ এক্স ৰে ওপৰত অধ্যয়ন কৰিব। গতিকে এইখিনিয়ে থল মূল কথাখিনি আছিলে যে আদিত্য এল ওৱান মিছনৰ। মই আশা কৰিছোঁ আপোনালোকে এইখিনিলৈকে বুজি পাইছে। এতিয়া আমি সূৰ্যৰ কিছুমান ভাগ বা সূৰ্যৰ কেইটা পাৰ্টত ভাগ কৰিব পাৰি সেইবিলাক আমি পঢ়ি লওঁ। তো সূৰ্যৰ ভাগটো দুটা ভাগে হয়, এটাটো হৈছে তাৰ ইণ্টাৰনেল, এটা হৈছে তাৰ ইণ্টাৰনেল, আৰু নেক্সটটো হৈছে তাৰ এক্সটাৰনেল ভাগ। যদি আপুনি ইণ্টাৰনেল ভাগৰ কথা কয় তেতিয়াহ'লে আপুনি একদম প্ৰথমটো পাব কি কোৰ, একদম প্ৰথমটো ভাগ পাব কোৰ পাব। তাৰ নেক্সটটো হ'ব কি কোৰৰ পাছত থকাটো আছে, প্ৰথমটো পালে কোৰ, তাৰপাছত আছে কি ৰেডিঅ' এক্টিভ জ'ন, এইটো কোৰ আহি গ'ল, তাৰপাছত পালে ৰেডিঅ' এক্টিভ জ'ন, তাৰপাছত কি আহিলে তাৰ নেক্সটটো হ'ব কনভেকশ্যন জ'ন। ঠিক আছে, এই তিনিটাৰ বিষয়ে আমি পঢ়ি লওঁ আহক প্ৰথমতে কি হয়। চাওক এই যি কোৰ অংশ আছে, এই কোৰত কি হয়, সূৰ্যৰ ছান জেনেৰেটছ ইটছ এনাৰ্জি ভিয়া থাৰ্মো নিউক্লিয়াৰ ৰিয়েকশ্যন। এই কোৰত তেতিয়াহ'লে কি হয় বোলো থাৰ্মো নিউক্লিয়াৰ ৰিয়েকশ্যন হয়, মই ইয়াত থমুকে নিউক্লিয়াৰ ৰিয়েকশ্যন বুলি লিখি দিছোঁ, নিউক্লিয়াৰ ৰিয়েকশ্যন হয়। তো এই নিউক্লিয়াৰ ৰিয়েকশ্যনটোৰ নাম কি হয়, ইয়াৰ নামটো হৈছে ফিউজন নিউক্লিয়াৰ ৰিয়েকশ্যন হয়, ফিউজন হয়। ফিউজন মানে কি দুটা বা তিনিটাৰ সংমিশ্ৰণ হোৱা, যেনে ধৰক এটা হাইড্ৰজেন আৰু এটা হাইড্ৰজেন এই দুটা এটম লগ হৈ কি হয় যায় হিলিয়াম এটম বনে। ঠিক আছে, আৰু ইয়াৰ হিলিয়াম এটম বনে আৰু এটা কি ওলায় নিউট্ৰন ওলাই যায়। গতিকে যদি ইয়াৰ মেকানিজিমটো চাইজ অলপ দীঘলীয়া হয়, মই গোটেই মেকানিজিম লিখোৱা নাই, খালি চমুকৈ কৈছোঁ, হিলিয়াম এটম ওলালে আৰু এটা কি হয় নিউট্ৰন বাহিৰ হয়, আৰু এই নিউট্ৰনটো কি হয় যে বাহিৰ হওঁতে বহুত বেছি এনাৰ্জি ওলাই যায়, আৰু এই এনাৰ্জিটোৱে কি হয় যে সূৰ্যই আনে কি হয় যে এই এনাৰ্জিটোৱে লাভ কৰে।
এনেকৈ ওলাইছ ধৰক যে দুটা দুটা হাইড্ৰজেন এটম লগ হৈ চাপ'জ কৰক যে কিমান মাছ বনিলে যে 10 ইউনিট মাছ বনিলে ঠিক আছে দুটা লগ হৈ 10 ইউনিট মাছ হ'ল আৰু এইটো 10 ইউনিট হিলিয়ামত 10 ইউনিট নোলাই কি হয় যে ধৰি লওক 0.7 ইউনিট হিলিয়াম বনিছে ঠিক আছে গতিকে ইয়াত বাচি থাকিলে কিমান কিমান মাছ বাচি থাকিলে ইয়াত 0.3 ইউনিট মাছ বাচি থাকিলে এই 0.3 ইউনিট মাছটো আইনষ্টাইনে দিয়া এটা ফৰ্মুলা আছে E=mc² ইয়াত যদি বঢ়াই দিয়ে যে 0.3 × t² কি হৈছে যে 3 লাখ আৰু ইয়াৰ হোল স্কোৱাৰ গতিকে ইয়াৰ কি হ'ব যে বহুত বেছি কি ওলাব এনাৰ্জি ওলাব আৰু এই এনাৰ্জি ক'ত থাকিব তেতিয়াহ'লে স্থানৰ যি কোৰ অংশ আছে স্থানৰ এই কোৰ অংশত থাকিব স্থানৰ কোৰ অংশত এনাৰ্জি বেছি হোৱাৰ বাবে কি হ'ব ইয়াত থকা যিমানখিনি বস্তু আছে যি যি পাৰ্টিকুল আছে সেইখিনি কি হ'ব প্লাজমা ফৰ্ম কৰিব প্লাজমা মানে আই হোপ প্লাজমা বুজি পাইছে প্ৰথমটো অৱস্থা হৈছে ছলিড ছলিডৰ পৰা অলপ হিট দিলে হৈ যায় লিকুইড লিকুইডৰ পৰা দিলে কি হৈ যায় গেছ আৰু একেবাৰে শেষৰটো হৈছে প্লাজমা প্লাজমাত কি হয় যে ইলেক্ট্ৰন বা কিবা প্ৰটন যদি আছে এইবিলাক কি হয় পৃথক পৃথক হ'বলৈ আৰম্ভ কৰে প্লাজমাটো এনেকুৱা এটা বস্তু ঠিক আছে এতিয়া কোৰ অংশতে কি হয় চব ক'লো এইটো হয় ক'লে কোৰৰ নেক্সটটো হৈছে ৰেডিয়েটিভ জ'ন এই ৰেডিয়েটিভ জ'নত কি হয় যে এনাৰ্জি ক্ৰিয়েটেড ইন দ্য কোৰ ডিফিউজ শ্ল'লি থ্ৰু দ্য প্লাজমা এই ইয়াত যোনটো কোৰত যোনটো এনাৰ্জি ওলায় সেই এনাৰ্জিবিলাক কি হয় গৰম হোৱাৰ বাবে কি হয় ইয়াৰ ওপৰলৈ আহে আৰু ওপৰত কি আছে ৰেডিঅ'এক্টিভ জ'নলৈ আহে আৰু ৰেডিঅ'এক্টিভ জ'নত লাহে লাহে কি হয় যে ডিফিউজ হ'বলৈ আৰম্ভ কৰে ঠিক আছে তাৰপাছত কি হয় আৰু এটা কথা এই ৰেডিঅ'এক্টিভ জ'নৰ পৰাই কি ওলাই যায় কিছুমান ৰেডিঅ'এক্টিভ এলিমেণ্ট বা কিছুমান ৰেডিঅ'এক্টিভ ৱেভ ৰেডিঅ'এক্টিভ মানে যেনে ৱেভ যেনে ধৰক আলফা গামা আৰু ফটন এইকেইটা বস্তু কাৰ ক'ৰ পৰা ওলাই যায় এইকেইটা বস্তু এই ৰেডিঅ'এক্টিভ জ'নৰ পৰা ওলাই যায় মনত ৰাখিব ৰেডিঅ'এক্টিভ জ'নৰ পৰা এই প্লাজমাখিনি যেতিয়া গৈ মেলি এই কনভেক্টিভ জ'নত পায়গৈ বা 3 নম্বৰ যেতিয়া জ'ন পায়গৈ কনভেকশ্যন জ'ন ইয়াত যেতিয়া পায়গৈ ইয়াত কি হয় যে তলৰ যোনখিনি গৰম প্লাজমা আছিলে সেইখিনি ওপৰলৈ গৈ ঠাণ্ডা হয় আৰু ঠাণ্ডাখিনি কি হয় তললৈ আহে গৰমখিনি ওপৰলৈ যায় আৰু ঠাণ্ডাখিনি কি হয় তললৈ আহে গৰম হয় আকৌ ওপৰলৈ যায় এনেকৈ এটা চাইকেল বনে আৰু এই চাইকেলটো কি বুলি কোৱা হয় কনভেকশ্যন চাইকেল বুলি কোৱা হয় ঠিক আছে ইয়াত প্লাজমাখিনি এনেকৈ যেতিয়া মুভ কৰে এই মুভ কৰাৰ কাৰণে কি হয় যে প্লাজমাখিনি যোনবোৰ ইলেক্ট্ৰন আছিলে ইলেক্ট্ৰনবিলাক ফ্ৰী হয় আৰু এই ইলেক্ট্ৰনবিলাক ফ্ৰী হ'লে কি হয় যে ইলেক্ট্ৰিচিটি কি হয় যে জেনেৰেট কৰে এইটো কথা পাইছে ক্লাছ টেনৰ একদম বেচিক ছায়েন্স হয় ইলেক্ট্ৰিচিটি জেনেৰেট কৰে ইলেক্ট্ৰন ফ্ৰী হ'লে আৰু এই ইলেক্ট্ৰিচিটিয়ে কি কৰে সূৰ্যৰ চাৰিওফালে এখন মেগনেটিক ফিল্ড বনায় ঠিক আছে এনেকৈ কি হৈছে যে মেগনেটিক ফিল্ডৰ সূৰ্যত মেগনেটিক ফিল্ডৰ জন্ম লয় হৈছে তাৰপিছত চাওক ইয়াৰ যোনটো বাহিৰৰ পাৰ্টকেইটা আছে বাহিৰৰ পাৰ্টকেইটা কি কি ইয়াৰ যোনটো কনভেকশ্যন জ'ন আছে কনভেকশ্যন জ'নৰ পাছফালে এটা উজ্জ্বল এটা জ'ন আছে তাক কি বুলি কয় ফটো স্পিয়াৰ বুলি কোৱা হয় একচুৱেলি দেখা পোৱা যায় যোনটো অংশ সূৰ্যৰ তাক কি বুলি কয় ফটো স্পিয়াৰ বুলি কোৱা হয় তাৰপাছত আহিলে ক্ৰমোস্ফিয়াৰ যেতিয়ালৈকে প্লাজমাখিনি এই ক্ৰমোস্ফিয়াৰ পায়গৈ এই প্লাজমাখিনি ক্ৰমোস্ফিয়াৰ কি হয় ইয়াৰ ডেনচিটি একেবাৰে ল' হয় আৰু এনেকৈ মেল খাবলৈ লয় ঠিক আছে আৰু মেল খাই কি হয় যে এই কৰোণা অংশত আৰু বেছি অধিক মেল খাই যায় সেইকাৰণে যদি সূৰ্যটো দেখে আপোনালোকৰ মনত আছে না আগতে এনেকৈ আপোন সূৰ্যটোত মানে কি হয় যে সূৰ্যৰ চাৰিওফালে এটা এনেকুৱা এটা আৱৰণ আহে এই যোনটো আৱৰণ আপোনালোকে খালী চকুৰে দেখা পায় আৰু ইয়াক কি বুলি কোৱা হয় ইয়াক কোৱা হয় কৰোণা বুলি এই আৱৰণটো আপোনালোকে খালী চকুৰে দেখা পায় আৰু ইয়াক কি বুলি কোৱা হয় কৰোণা বুলি কোৱা হয় ঠিক আছে এই কৰোণা অংশটো আৰু এই ক্ৰমোস্ফিয়াৰ অংশটো সেয়েহে কি কোৱা হয় যে ইয়াক সূৰ্যৰ এটমস্ফিয়াৰ বুলি ক'ব পাৰি কাৰণ ইয়াত যি প্লাজমা আছে সেই প্লাজমা গলি একেবাৰে তৰল অৱস্থা পায়গৈ ঠিক আছে মই ভাবিছোঁ এইখিনিলৈকে আপোনালোকৰ ক্লিয়াৰ হৈছে তাৰপাছত চাওক এই গোটেই ভাগখিনি পোৱা হ'ল এতিয়া কি হয় চাওক এই সূৰ্যৰ পৰা যি প্লাজমাৰ কথা পঢ়ি আছিলোঁ এই প্লাজমা কি হয় বা সূৰ্যৰ পৰা যিমানবিলাক ইলেক্ট্ৰমেগনেটিক ৱেভ ওলায় মেগনেটিক ইলেক্ট্ৰিচিটি জেনেৰেট হয় মেগনেটিক ফিল্ড আহে গতিকে তাৰ পৰা কি ওলাব ইলেক্ট্ৰমেগনেটিক ৱেভ ওলাব এই ইলেক্ট্ৰমেগনেটিক ৱেভবিলাক বা আপুনি ক'ব পাৰে নৰ্মেল প্লাজমাবিলাকেই বুলি বা এনাৰ্জিবিলাক যিকোনো কয় এইবিলাক কি হয় এনাৰ্জি বুলি ক'লে ভাল এই এনাৰ্জিবিলাক কি হয় যে সূৰ্যৰ পৰা বাহিৰলৈ এনেকৈ ওলাই থাকে নৰ্মেলি ওলাই থাকে ঠিক আছে এই ওলাই থকাবিলাকক কি বুলি কোৱা হয় ছ'লাৰ ৱাইণ্ড বুলি কোৱা হয় ইয়াত ছ'লাৰ ৱাইণ্ড আছেনে এইটো আছে চাওক এনেকৈ যোনবিলাক ওলাই আছে বাহিৰলৈ দেখিছেনে এইবিলাকক ছ'লাৰ ৱাইণ্ড বুলি কোৱা হয় কেতিয়াবা কি হয় এই ছ'লাৰ ৱাইণ্ডৰ পৰিমাণটো বহুত বাঢ়ি যায় আৰু তেতিয়া তাক কি বুলি কোৱা হয় তেতিয়া তাক ছ'লাৰ ফ্লেয়াৰ বুলি কোৱা হয় মানে কি কৈছোঁ যে যদি যেতিয়া কোৰ অংশত যেতিয়া মানে কোৰ অংশত যেতিয়া হিট বাঢ়িব তেতিয়া কি হ'ব যে মেগনেটিক ফিল্ড আৰু অধিক প্ৰডিউচ হ'ব আৰু মেগনেটিক ফিল্ড অধিক প্ৰডিউচ হ'লে কি হয়
যে এই সোলাৰ ফ্লেয়াৰবিলাক আৰু কি হৈছে যে মানে এই সোলাৰ ওয়াইনবিলাক আৰু বাহিৰলৈ কি হৈছে যে ওলাই গুচি যায়, ঠিক আছে? আৰু ইয়াত তেতিয়া কি বুলি কোৱা হয়, সোলাৰ ওয়াইনবিলাকক সোলাৰ ফ্লেয়াৰ বুলি কোৱা হয়, বুঝছে? এইখিনি কথা বুজি পাইছে? তাৰপাছত কেতিয়াবা কি হয় যে ইয়াৰ ভিতৰত কোষটোৰ ভিতৰত ইমানেই অধিক হিট জমা হয় যে ইয়াৰ পৰা প্লাজমাবিলাক বা এনাৰ্জিবিলাক এই ইয়াৰ চাৰিওফালে থকা যি মেগনেটিক ফিল্ড আছে এই মেগনেটিক ফিল্ডবিলাকক লৈ মেলি সেই আৰ্থৰ ফাললৈ গতি কৰে। ইয়াত যদি আৰ্থ থাকে আৰ্থৰ ফাললৈ গতি কৰে, ঠিক আছে? আৰু এই ঘটনাটোক কি বুলি কোৱা হয়, কৰনেল মাছ ইজেকশ্যন বুলি কোৱা হয়। হ'লে গতিকে সিহঁতে কি কৰে কৈছে যে টমছ অফ প্লাজমা এণ্ড একম্পেনিং মেগনেটিক ফিল্ড ফ্ৰম দ্য ছান কৰোণা, সূৰ্য কৰোণাৰ পৰা এগালমান প্লাজমা লৈ আৰু তাৰ পৰা যি মেগনেটিক ফিল্ড আছে তাক লৈ মেলি সূৰ্য ফালে পৃথিৱীৰ ফালে কি হৈছে যে গতি কৰে। আৰু পৃথিৱীত থকা মেগনেটৰ স্পেয়াৰ কি হয় যে ইয়াক পৃথিৱীত পৰিব নিদি পৃথিৱীৰ ওপৰলৈ আৰু পৃথিৱীৰ তললৈ গতি কৰায়। পৃথিৱীৰ তললৈ যদি সিহঁতি আহে তাক কি বুলি কোৱা হয়, ওৰা অষ্ট্ৰেলিছ, আৰু পৃথিৱীৰ ওপৰলৈ যদি তাক যায় কি বুলি কোৱা হয়, ওৰা বৰেলিছ বুলি কয়। এইবোৰ বেচিক জিঅ'গ্ৰাফি ক্লাছত পোৱা যায়, ঠিক আছে? তাৰপিছত চব কি হয় যে ইয়াৰ পৰা যিমানবিলাক কিছুমান প্লাজমা ওলাই যায় মই কৈছোঁ, হ'লে বা ৰেডিঅ' এক্টিভ ৱেভ ওলাই যায়, হ'লে তাৰে কিছুমান কি হয় ৰেডিঅ' এক্টিভ ৱেভ দুৰ্বল হয়, হৈছে? মই কি কৈছোঁ চব, যেতিয়া মেগনেটিক ফিল্ডখন বহুত বেছি ষ্ট্ৰং হ'ব, মানে কৰোৰ ভিতৰত যেতিয়া অতি বেছি তাপ আহিব তেতিয়া মেগনেটিক ফিল্ডখন ষ্ট্ৰং হ'ব, আৰু তেতিয়া কি হ'ব, যোনবিলাক একেবাৰে দুৰ্বল যোনবিলাক ছ'লাৰ ৱাইণ্ড আছে সেইবিলাকক কি হ'ব, সূৰ্যই নিজৰ ফাললৈ গতি কৰাব। ইয়াৰ পৰা এইটো ওলাই যাব লাগিছিল, ওলাই নগ'ল, কিন্তু কি হয় ই নিজৰ ফালে গতি কৰে। আৰু গতি কৰি মেলি কি হয় যে এই যি ছানৰ এনেকৈ ওলাই গৈছিল আকৌ ইয়ালৈ গুচি আহে, ওলাই গৈছিল আকৌ এনেকৈ গুচি আহে, আৰু গুচি অহাৰ বাবে কি হৈছে যে সূৰ্যৰ পৃষ্ঠত ই একো একোটা ডাক সৃষ্টি কৰিব, যাক কি বুলি কোৱা হয় ছ'লাৰ স্পট বুলি কোৱা হয়, ছান স্পট বা ছ'লাৰ স্পট, এটা ডাৰ্কাৰ পজিশ্যন। আৰু ই যেতিয়া ওলাই যাব সূৰ্যৰ পৰা যেতিয়া ওলাই যাব ই নৰ্মেলি কি হ'ব, ঠাণ্ডা হ'ব, আকৌ ঘূৰি আহি কি হয় সেইবাবে ইয়াত পৰহিৰ বাবে এই ঠাণ্ডা বস্তুখিনি ইয়াত পৰহিৰ বাবে এইডোখৰ টেম্পাৰেচাৰটো বা যাক কি বুলি কোৱা হৈছে যে ছান স্পট, এই ছান স্পটৰ টেম্পাৰেচাৰো কি হ'ব, নৰ্মেলি ল' টেম্পাৰেচাৰ হ'ব, আৰু ডাৰ্ক জ'ন তাত কি হ'ব বনিব। এইখিনিয়ে ফুৰ্মলগীয়াৰ যোনখিনি সূৰ্যৰ ওপৰত থকা যি কথা আছিলে সেইখিনি মই এই ক্লাছটোৰ জৰিয়তে সম্পূৰ্ণ কৰিলোঁ। আপোনালোকে মনত ৰাখিব আদিত্য L1ৰ বিষয়ে, তাৰপাছত মই যি যি ক'লোঁ সূৰ্যৰ ভাগ এইবিলাকৰ বিষয়ে মনত ৰাখিব, আহিব লগা এক্সামৰ বাবে এইকেইটা বস্তু বহুত বেছি ইম্পৰ্টেণ্ট হৈ যাব, ঠিক আছে? ধন্যবাদ।